নমস্কার স্টুডিওত মই দীপানিতা এই মুহূৰ্তত এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো 15 জুলাইৰ পৰা সমগ্ৰ ভাৰতবৰ্ষতে বিনামূলীয়া বুষ্টাৰ ড'জ দিয়া হ'ব 18 বছৰ উৰ্ধৰ সকলো ব্যক্তিকে দিয়া হ'ব বুষ্টাৰ ড'জ এই মুহূৰ্তৰ বিশেষ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছো ইশান নিউজ দৰ্শকক যে কোভিড কেন্দ্ৰিক পৰিস্থিতিৰ বাবে ইতিমধ্যে প্ৰথম পালি দ্বিতীয় পালি ভেকচিনেশ্যন প্ৰক্ৰিয়া অব্যাহত আছে কিন্তু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে যে তৃতীয় পালি বুষ্টাৰ ড'জ আৰু সেই বুষ্টাৰ ড'জ 15 জুলাইৰ পৰা দেশত বিনামূলীয়া কৰা হৈছে 18 বছৰ উৰ্ধৰ সকলো ব্যক্তিলৈ এই বুষ্টাৰ ড'জ দিয়া হ'ব কোভিডৰ বৰ্ধিত সংক্ৰমণৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ এই বিশেষ সিদ্ধান্ত 15 জুলাইৰ পৰা 75 দিনলৈ বুষ্টাৰ ড'জৰ অভিযান চলিব সমগ্ৰ দেশতে সম্পূৰ্ণ বিনামূলীয়াকৈ প্ৰদান কৰা হ'ব তৃতীয় পালি ভেকচিন দ্বিতীয় পালি ভেকচিনৰ গ্ৰহণৰ 6 মাহ পাছতে গ্ৰহণ কৰিব পাৰিব তৃতীয় ড'জ কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে এই কথা টুইট যোগে তেওঁ সদৰ কৰিছে দেশত দৈনিক 15,000তকৈও অধিক লোক আক্ৰান্ত হৈছে কোভিড-19ত আৰু তাৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কোভিডৰ বৰ্ধিত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণে কোভিডৰ যি তৃতীয় পালি অৰ্থাৎ বুষ্টাৰ ড'জ সেই বুষ্টাৰ ড'জ জনসাধাৰণক দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা উল্লেখ কৰিব লাগিব 2020 চনৰে পৰাই সমগ্ৰ বিশ্বৰ সমান্তৰালকৈ ভাৰতবৰ্ষতো কিন্তু কোভিডৰ যি মহামাৰী এই কোভিডৰ মহামাৰী অব্যাহত আৰু উল্লেখ কৰিব লাগিব ইতিমধ্যে কোভিডক প্ৰতিহত কৰাৰ উদ্দেশ্যে দেখিবলৈ পোৱা গৈছে বিশ্বৰ দামী দামী ৰাষ্ট্ৰসমূহে বিভিন্ন ধৰণৰ প্ৰতিষেধক প্ৰস্তুত কৰাত ব্ৰতী হৈ আছে উল্লেখ কৰিব লাগিব কেইবাটাও ভেকচিন ইতিমধ্যে আৱিষ্কাৰ কৰি তোলা হৈছে আৰু সেই ভেকচিনসমূহ ভেকচিনেশ্যন প্ৰক্ৰিয়া সমগ্ৰ বিশ্বৰ সমান্তৰালকৈ ভাৰতবৰ্ষতো অব্যাহত আছে কেইবাটাও ভেকচিন কোভাক্সিন কোভিচিল্ড স্পুটনিক ভি উল্লেখ কৰি কেইবা প্ৰকাৰৰো ভেকচিন আছে কোভিডক প্ৰতিহত কৰাৰ বাবে আৰু সেই ভেকচিনসমূহ প্ৰথম পালি আৰু দ্বিতীয় পালি দুটাকৈ পৰ্যায়ৰ ভেকচিনেশ্যন কৰা হয় আৰু সেই ভেকচিনেশ্যন সমগ্ৰ দেশজুৰি অব্যাহত আছে ইতিমধ্যে দ্বিতীয় পালি ভেকচিন গ্ৰহণ কৰিছে প্ৰায় সংখ্যক লোকে কিন্তু তৃতীয় পালি ভেকচিন দিয়াৰ বাবে বা বুষ্টাৰ ড'জ দিয়াৰ বাবে সমগ্ৰ জনসাধাৰণকে ইতিমধ্যে আহ্বান জনোৱা পৰিলক্ষিত হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা উল্লেখ কৰিবলগীয়া 2022 বৰ্ষৰ প্ৰথম ভাগত কিন্তু কিছু পৰিমাণে কোভিডৰ সংক্ৰমণ হ্ৰাস হৈছিল কিন্তু দক্ষিণ আফ্ৰিকাত যি উৎপত্তি হৈছিল কোভিডৰ এটা নতুন ভেৰিয়েণ্ট অমিক্ৰন সেই অমিক্ৰনত কিন্তু দেখিবলৈ পোৱা গৈছিল বিভিন্ন প্ৰান্তৰ লোক আক্ৰমণ হৈ বিভিন্ন প্ৰান্তৰ লোকক এই যি নতুন ভেৰিয়েণ্ট এই নতুন ভেৰিয়েণ্টৰ সংক্ৰমণ হোৱা পৰিলক্ষিত হৈছিল এক প্ৰকাৰ পুনৰ গা কৰি উঠিছিল কোভিডৰ সংক্ৰমণে আৰু তাৰপিছতে কিছু পৰিমাণে হ্ৰাস হৈছিল যদিও পুনৰ যেন কোভিডে গা কৰি উঠিছে ভাৰতবৰ্ষত দৈনিক প্ৰায় 15,000তকৈও অধিক লোক আক্ৰান্ত হৈছে কিন্তু যদি আমি চাবলৈ যাওঁ কোভিড-19ৰ সমান্তৰালকৈ কিন্তু বৰ্তমান সময়ত ভাৰতবৰ্ষত জাপানিজ এনকেফেলাইটিছে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে অসমৰ কথা যদি আমি ক'বলৈ যাওঁ অসমতো বৰ্তমান সময়ত আজিৰ দিনটোতেই 4জনকৈ লোকৰ মৃত্যু হৈছে জাপানিজ এনকেফেলাইটিছৰ এনেধৰণে এটাৰ পিছত আন এটাকৈ মহামাৰীয়ে গা কৰি উঠিছে সমগ্ৰ বিশ্বতে আৰু এই কোভিডক কোভিড-19 ভাইৰাছক প্ৰতিহত কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য বিভাগ উঠি পৰি লাগিছে কোভিডৰ যি বৰ্ধিত সংক্ৰমণ এই সংক্ৰমণ প্ৰতিৰোধৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰে বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে 15 জুলাইৰ পৰা সমগ্ৰ ভাৰতবৰ্ষতে বিনামূলীয়াকৈ দিয়া হৈছে বুষ্টাৰ ড'জ আৰু 18 বছৰ উৰ্ধৰ যিসকল লোকৰ 18 বছৰ হৈ গৈছে তেওঁলোকক দিয়া হ'ব বুষ্টাৰ ড'জ আৰু কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে এই কথা সদৰি কৰিছে পুনৰবাৰ আমি ফুল প্লেটৰ জৰিয়তে ঈশান নিউজৰ দৰ্শকসকলক আমি এই তথ্য জনাবলৈ চেষ্টা কৰিম যে 15 জুলাইৰ পৰা জুলাই মাহৰ 15 তাৰিখৰ পৰা সমগ্ৰ ভাৰতবৰ্ষতেই যি তৃতীয় পালি ভেকচিন বুষ্টাৰ ড'জ কোভিডৰ এই বুষ্টাৰ ড'জ বিনামূলীয়া কৰি দিয়া হৈছে 18 বছৰ উৰ্ধৰ সকলো ব্যক্তিলৈ বুষ্টাৰ ড'জ কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা কোভিড-19ে পুনৰ যি গা কৰি উঠিছে কোভিডৰ যি বৰ্ধিত সংক্ৰমণ তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণে কেন্দ্ৰীয় চৰকাৰে এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে 15 জুলাইৰ পৰা 75 দিনলৈ বুষ্টাৰ ড'জৰ বাবে এই অভিযান চলিব সমগ্ৰ দেশজুৰি সম্পূৰ্ণ বিনামূলীয়াকৈ প্ৰদান কৰা হ'ব কোভিডৰ তৃতীয় পালি ভেকচিন দ্বিতীয় পালি ভেকচিন যদি আপোনাৰ লোৱা 6 মাহ হৈ গৈছে 6 মাহৰ পাছতেই গ্ৰহণ কৰিব পাৰিব তৃতীয় ড'জ অৰ্থাৎ বুষ্টাৰ ড'জ কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে এই কথা টুইট যোগে
সমগ্র জনসাধারণকে অবগত কৰিছে দেখত দৈনিক 15000 কৈ অধিক লোক আক্রান্ত হৈছে কোভিড 19ত তাৰ প্ৰতি লক্ষ্য ৰাখি বা এই কোভিড 19ৰ যে সংক্ৰমণ এই সংক্ৰমণৰ প্ৰতিৰোধৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য বিভাগে এই সিদ্ধান্ত গ্ৰহণ কৰিছে।